डिजिटल सान 2.0 चैनल पर नतुन भिडियो आपल सकते पुनर्बार स्वागत जानसो पी एम किसान सम्मान निधि आँचनी आपनी जो एजन हितधिकारी है तेहले आज भिडियो आपलोर बहुत ही गुतव्वपूर्ण हमले गई है आपनी जब पी एम किसान आँचनी एप्लाई एप्लाई कर पास आपनी एटा दूटा किस्ती पाले तरह अपना किस्ती पा बंध हो गल छः सतट किस्ती पा पास अपना किस्ती सूम बंध हो गल किस्ती पाए कि यार आगे जी 15 नम्बर किस्ती चौदह नम्बर किस्ती पैसा सीट एवं पेंडिंग आपलोर ना पा और जिस लोक धरी लग पी एम किसान रेगुलर किस्ती पा मैंने 15 নম্বরকে কিস্তি তেওঁলোকে পালে এটা 16 নম্বর কিস্তিটোৰ কাৰণে ওয়েট কৰি আছে আপোনালোক সকলোৱে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব কাৰণ আজি ভিডিওটোত মই আপোনালোকক পিএম কিষাণ ৰিলেটেড কিছমান এনেকুৱা ইনফৰমেচন দিম যিখিনি অফিচিয়েল ইনফৰমেচন হয় আৰু ইনফৰমেচনখিনি যদি আপুনি লাভ কৰি নলয় তেনেহলে কিন্তু আপুনি যদি কিস্তি পায়ো আছিলে কিস্তি পাই থকা পিছতো আপোনাৰ এই সাধাৰণ ভুলটোৰ কাৰণে আপোনালোকে 16 নম্বৰ কিস্তিটোৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে লগতে মই যিটো থাম্বনেইলত লিখিছো যে আপোনালোকে এবাৰ পিএম কিষাণৰ 8000 টকা পাব এই পইচাটো কোন সকল লোকে পাব সেইটো বিষয়ে আমি ভিডিওটোত আলোচনা কৰিম লগতে পিএম কিষাণৰ যিটো 16 নম্বৰ কিস্তি পইচা আছে এই পইচা আপুনি কেতিয়া লাভ কৰিব সেইটো বিষয়ে আজি ভিডিওটোত মই আলোচনা কৰিম গতিকে ভিডিওটো যথেষ্ট ইনফৰমেটিভ ভিডিও হ'ব অকমান দীঘল হ'ব পাৰে ভিডিওটো এতিয়ালৈকে যদি আপুনি ভিডিওটো লাইক এটা কৰা নাই একদম লাইক এটা এতিয়াই কৰি দিওক চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্রাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওসমূহ ৰেগুলাৰ চাই থাকিব কাৰণ এতিয়া প্ৰথমে আমি আলোচনা কৰিলোঁ যে পি এম কিষাণৰ যিটো বৰ্তমান কেম্পেইন চলি আছে যিটো 21 ফেব্ৰুৱাৰীলৈকে চলিব এই কেম্পেইনটোত কোন সকল লোকে যাব লাগিব কি কি কাম কৰিব লাগিব আৰু ক'ত গৈ তেওঁলোকে কৰিব লাগিব চাওক যিসকল লোকে পি এম কিষাণত এপ্লাই কৰিছিলে এপ্লাই কৰাৰ পিছত তেওঁলোকে দুটা বা তিনিটা কিস্তি পালে বা যিসকলে ধৰি লওক কিস্তিসমূহ ৰেগুলাৰ পাই আছিলে বা 13-14 নম্বৰলৈকে কিস্তি পালে তাৰপৰা কিস্তি নোপোৱা হৈ গ'ল সেইসকল লোকক এতিয়া আমাৰ যিটো কৃষি বিভাগ আছে তেওঁলোকে কৈছে যে আপোনালোকৰ যিটো KYC আছে মানে eKYC সেইটো আপোনালোকে কৰিব লাগিব কিন্তু eKYCটো নকৰাৰ কাৰণে বহুতো মানুহে পি এম কিষাণৰ পইচা নাই পোৱা বহুতো আমাৰ গাঁৱৰ এলেকাত যি মানুহ থাকে তেওঁলোকে এইবিলাক বিষয়ে ইমান নাজানে তেওঁলোকে পইচা নোপোৱা হৈ যায় আৰু পিছত তেওঁলোকে য'ত ত'ত গৈ মেলি কাগজ পত্ৰ দি থাকেগৈ তাৰপিছতো পইচা লাভ নকৰে কিন্তু এতিয়া কৈছে যে আপোনালোকে যদি ওচৰৰ CIC চেণ্টাৰত গৈ আপোনাৰ যিটো eKYC আছে এই eKYCটো যদি আপুনি কৰি লয় তেনেহ'লে আপুনি পি এম কিষাণৰ যিটো পইচা আছে সেই পইচাটো আপোনালোকে লাভ কৰিব লগতে আপোনাৰ যিটো লেণ্ড শ্বেডিং আছে আৰু আধাৰ শ্বেডিং এই দুটা কামো আপোনাৰ কমপ্লিট হৈ থাকিব লাগিব যদি আপুনি লেণ্ড শ্বেডিং নাই কৰা তেনেহ'লেও কি এম পি এম কিষাণৰ কিস্তি আপুনি নাপায় আৰু যদি আপোনাৰ আধাৰ কাৰ্ডটো বেংক একাউণ্টৰ লগত লিংক হৈ থকা নাই তেনেহ'লেও কিন্তু আপুনি পি এম কিষাণৰ কিস্তিৰ পৰা বঞ্চিত হ'ব লাগিব এতিয়া চাওক এই eKYCটো কৰিবৰ কাৰণে আপোনালোকে কেৱল CIC চেণ্টাৰ গ'লেই হ'ব CIC চেণ্টাৰত গৈ আপোনালোকে eKYCটো কৰিব পাৰিব নহ'বা যিটো পি এম কিষাণৰ অফিচিয়েল এপ্লিকেশ্যন আছে এণ্ড্ৰইড এপ্লিকেশ্যন তাতো আপোনালোকে ফেচ অথেণ্টিকেটৰ জৰিয়তে আপোনালোকে পি এম কিষাণৰ যিটো eKYC সেইটো কৰি ল'ব পাৰিব এতিয়া চৰকাৰে কৈছে যে পি এম কিষাণৰ eKYCটো তেওঁলোকে এইকাৰণে কৰোৱাইছে যাতে যিসকল মানুহে ধৰি লওক আগৰ পৰা কিস্তি পাই আছে বা ধৰি লওক ৰিচেণ্টলি তেওঁলোকে কিস্তি লাভ কৰিছে সেই মানুহখিনিয়ে যিটো আপোনাৰ ধৰি লওক আধাৰ কাৰ্ড দিছে সেই আধাৰ কাৰ্ডটো ৰিয়েল হয়নে নহয় বা মানে সেই আধাৰ কাৰ্ডটো ব্যক্তিগৰাকী তেওঁৱে হয়নে নহয় সেইটো কাৰণে তেওঁলোকে পৰীক্ষাটো কৰিছে কাৰণ বহুতো মানুহে কি কৰে বেলেগৰ আধাৰ কাৰ্ড দি মেলি পি এম কিষাণৰ পইচা লাভ কৰি থকা দেখিবলৈ পোৱা যায় গতিকে এই ফেক হিতাধিকাৰীসমূহ আঁতৰাবৰ কাৰণে চৰকাৰে এই যিটো তেওঁলোকে ব্যৱস্থা কৰিছে eKYCৰ এইটো তেওঁলোকে এতিয়া বাধ্যতামূলক কৰিছে আৰু এইটো যদি আপুনি নকৰে তেনেহ'লে আটাইখিনি ডকুমেণ্টছ মানে কাগজ পত্ৰ আপুনি শুদ্ধকৈ দিয়াৰ পাছতো কিন্তু আপুনি পি এম কিষাণৰ কিস্তিটোৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে সেইকাৰণে আপুনি ধৰি লওক যদি 16 নম্বৰ কিস্তিটোৰ কাৰণে ৱেইট কৰি আছে 14-15-13 নম্বৰ কিস্তি সকলোবিলাক যদি আপুনি কমপ্লিট পাই আছে তেনেহ'লেও আপুনি কিন্তু বেনিফিচিয়াৰী ষ্টেটাছত গৈ চেক কৰিব যে আপোনাৰ eKYCটো কমপ্লিট হৈ আছে নে নাই যদি eKYCটো কমপ্লিট নাই হোৱা তেনেহ'লে কিন্তু আপুনি 16 নম্বৰ কিস্তিটোৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে সেইকাৰণে ওচৰৰ CIC চেণ্টাৰত গৈ আপোনালোকে যিটো eKYC আছে eKYCটো কৰোৱাই ল'ব যদি আপোনাৰ eKYCটো হৈ থকা নাই ঠিক আছে এতিয়া আহোঁ কোনসকল লোকে পি এম কিষাণৰ পৰা এবাৰ 8000 বা 10000 টকা লাভ কৰিব চাওক পি এম কিষাণৰ যিটো পইচা আছে আপোনালোকে সকলোৱে গম পাই যে 2000 আপুনি কিস্তি পায় বছৰকত তিনিটা কিস্তি লাভ কৰে 6000 টকা এই যিটো পইচা আছে এই পইচাটো বহুতো লোকে eKYC নকৰাৰ কাৰণে লাভ কৰা নাই বহুতৰ ধৰি লওক 8-9টা কিস্তি এতিয়াও ফচি আছে বহুতে এপ্লাই কৰাৰ পিছত এবাৰহে তেওঁলোকে কিস্তি পালে তাৰপৰা একদম কিস্তি নোপোৱা হৈ গ'ল সেই সকলো লোকে যদি 21 ফেব্ৰুৱাৰী আগতে তেওঁলোকে যদি পি এম কিষাণৰ eKYC বা যিখিনি তেওঁলোকৰ কাম আছে এই কামখিনি যদি কৰি লয় তেওঁলোকে CIC চেণ্টাৰত গৈ যদি এই কামসমূহ কমপ্লিট কৰি লয় তেনেহ'লে তেওঁলোকৰ 21 ফেব্ৰুৱাৰীৰ পিছত যিটো তেওঁলোকৰ কিস্তি সোমাব সেই পইচাটো তেওঁলোকে একেলগে ধৰি লওক 9টা কিস্তি বুলি পাবলৈ আছে তেনেহ'লে তেওঁলোকে 18000 টকা লাভ কৰিব 6টা কিস্তি যদি পাবলৈ আছে তেওঁলোকে একেলগে 12000 টকা লাভ কৰিব গতিকে যিমানকেইটা কিস্তি তেওঁলোকে পাবলৈ বাকী আছে আটাইখিনি কিস্তি তেওঁলোকৰ একেলগে মুকলি কৰি দিব কাৰণ তেওঁলোকৰ যদি বাকীখিনি ডকুমেণ্টছ ঠিকমতে হৈ আছে কেৱল eKYCটোৰ কাৰণে তেওঁলোকৰ পইচাটো ফচাই থৈছে ষ্টেট গভৰ্ণমেণ্টে হওক বা আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে তেতিয়া তেওঁলোকে এই পইচাটো মুকলি কৰি দিব আৰু একেলগে আপুনি আটাইখিনি পইচা লাভ কৰিব গতিকে আপোনালোকে যদি ধৰি লওক এতিয়াও আপুনি পি এম কিষাণৰ দুটা তিনিটা কিস্তি পায় আপুনি বহি আছে মানে তাৰপৰা কিস্তি নাপালে কিন্তু আপুনি এজন যোগ্য হিতাধিকাৰী হয় তেনেহ'লে সোনকালে আপুনি CIC চেণ্টাৰ ভিজিট কৰি পি এম কিষাণৰ এই কামসমূহ কৰি লওক আৰু আপোনালোকৰ যিখিনি পইচা ফচি আছে আটাইখিনি পইচা আপোনালোকে একেলগতে যিটো 16 নম্বৰ কিস্তি পইচা সোমাব সেই পইচাটো আপোনালোকে পাওঁতে একেলগে পইচাখিনি লাভ কৰিব এতিয়া আহোঁ আপুনি 16 নম্বৰ কিস্তি পইচাটো আপোনালোকৰ একাউণ্টত কেতিয়ালৈকে সোমাব ইয়াৰ ওপৰত অফিচিয়েল যিটো ইনফৰ্মেশ্যন আহিছে সেইটো আপোনালোকক মই দিম 16 নম্বৰ যিটো কিস্তি পইচা
এইটো অফিচিয়েল ইনফৰমেশ্যনৰ মতে আপোনালোকে ফেব্ৰুৱাৰী মাহত যিটো লাষ্ট ফেব্ৰুৱাৰী মাহ মানে লাষ্ট ভাগত আপোনালোকে ফেব্ৰুৱাৰী মাহৰ লাষ্ট ভাগত আপোনালোকে এই পইচাটো পোৱাৰ সম্ভাৱনা আছে। যদি সকলোবিলাক কাম ঠিকমতে হৈ যায় তেনেহ'লে ফেব্ৰুৱাৰী মাহৰ লাষ্টত আপোনালোকে কিস্তিৰ যিটো পইচা এই পইচাটো লাভ কৰিব, নহ'বা কৈছে যে আপোনালোকে মাৰ্চ মাহৰ প্ৰথম ভাগত এই যিটো পি এম কিষাণৰ পইচা আছে এই পইচাটো আপোনালোকে লাভ কৰিব বুলি কৈছে। আৰু এই ইনফৰমেশ্যনখিনি মই ক'ৰপৰা কালেক্ট কৰিছোঁ সেইটো মই আপোনালোকক ভিডিঅ'টোৰ শেষত ক'ম। লগতে চাওক পি এম কিষাণত যিটো আপোনালোকৰ পইচা থাকে এই পইচাটো যদি আপোনালোক ধৰি লওক এজন ফেক হিতাধিকাৰী হয়, ধৰি লওক আপোনালোক পি এম কিষাণৰ যোগ্য হিতাধিকাৰী নহয়, আপোনালোকে এনেই পইচাটো খাই আছে, তেনেকুৱা ক্ষেত্ৰত কিন্তু আপুনি বিপদত পৰিব পাৰে। সেইকাৰণে আপুনি পি এম কিষাণৰ যদি এজন ফেক হিতাধিকাৰী হয় তেনেহ'লে পি এম কিষাণৰ যিটো অফিচিয়েল পৰ্টেল আছে তাত গৈ মেলি আপোনালোকৰ যিটো ভলণ্টিয়াৰ অপশ্যন আছে তাত আপোনালোকে যাব আৰু গৈ মেলি আপুনি ভলণ্টিয়াৰ চেৰেণ্ডাৰো কৰিব পাৰে, যাৰ ফলত আপোনাৰ পি এম কিষাণৰ লিষ্টৰ পৰা আপোনাৰ নামটো কাট খাই যাব আৰু আপুনি পি এম কিষাণৰ পিছলৈ কোনো ধৰণৰ কিস্তি লাভ নকৰিব। কিন্তু ধৰি লওক কেনেবাকৈ যদি আপোনাৰ ধৰা পৰি যায়, ধৰা পৰিলে কি হ'ব, আপোনালোকৰ যিটো পি এম কিষাণৰ পইচা সেই পইচাটো আপোনালোকৰ লৈ লোৱা হ'ব, লগতে আপোনাৰ ওপৰত কিবা একশ্যনো ল'ব পাৰে। সেইকাৰণে চৰকাৰে বাৰে বাৰে কৈছে যে যিসকল মানুহে ধৰি লওক পি এম কিষাণৰ পইচা পোৱাৰ যোগ্য নহয় তেওঁলোকে সোনকালে এই আঁচনিখনৰ পৰা নিজৰ নামটো কটোৱাই ল'ব লাগে। এতিয়া চাওক আপোনালোকৰ ঘৰৰ ওচৰত যদি চি এছ চি চেণ্টাৰ নাই, বহুতে সুধিব পাৰে যে চি এছ চি চেণ্টাৰ আমি ক'ত লাভ কৰিম, চি এছ চি চেণ্টাৰ আমাৰ ঘৰৰ ওচৰত নাই, তেনেহ'লে আপোনালোকৰ ডিষ্ট্ৰিক্টত নিশ্চয় চি এছ চি চেণ্টাৰ আছে বা আপোনাৰ অঞ্চলত নাথাকিলেও বেলেগ অঞ্চলত নিশ্চয় চি এছ চি চেণ্টাৰ আছে, কাৰণ আজিকালি গাঁৱে গাঁৱে চি এছ চি চেণ্টাৰ আছে। গতিকে আপুনি চি এছ চি চেণ্টাৰটো যাওক, চি এছ চি চেণ্টাৰলৈ যাওক, তাত গৈ মেলি আপোনালোকে প্ৰথমে বেনিফিচিয়াৰী ষ্টেটাছটো চেক কৰোৱাব, চেক কৰোৱাই আপোনালোকৰ ধৰি লওক যিখিনি প্ৰব্লেম হৈ আছে এই প্ৰব্লেমখিনি আপোনালোকে যদি ঠিক কৰি লয় তেনেহ'লে আপুনি পি এম কিষাণৰ যিটো পইচা এই পইচাখিনি আপোনালোকৰ ফচি থকা পইচাখিনি আপোনালোকে লাভ কৰিবলৈ আৰম্ভ কৰি দিব। যদি আপোনালোকে 21 ফেব্ৰুৱাৰী আগত এই কামখিনি কৰি নলয়, মানে ই কে ৱাই চি হওক, লেণ্ড ছিডিঙে হওক বা আধাৰ ছিডিঙে হওক, এই তিনিটা কাম যদি আপোনালোকে কৰি নলয় বা তিনিটা কামৰ ভিতৰত যিকেইটা আপোনালোকৰ হৈ থকা নাই সেইকেইটা যদি আপুনি কমপ্লিট কৰি নলয় তেনেহ'লে কিন্তু আপোনালোকে যিটো পি এম কিষাণৰ পইচা আছে সেই পইচাটো 16 নম্বৰ কিস্তি পইচাটো আপোনালোকৰ একাউণ্টত নোসোমাব। তাৰপৰা আপোনালোকে 17 নম্বৰ কিস্তিৰ কাৰণে আকৌ ৱেইট কৰিব লাগিব, আকৌ এনেকুৱা কেম্পেইন চৰকাৰে পাতিলেহে আপুনি তাৰপৰা পাব, নহ'বা আপোনালোকৰ ই কে ৱাই চি কৰিলেও বহুত টাইম লাগি যাব আপোনালোকৰ সেই ই কে ৱাই চিটো হওঁতে আৰু আপোনালোকে আকৌ আগৰ নিচিনাকৈ পইচা আপোনালোকে নোপোৱা হয়, এনেই বহি থাকিব লাগিব। এতিয়া আটাইখিনি ইনফৰ্মেশ্যন মই আপোনালোকক ক'ৰ পৰা দিছোঁ সেইটো কৈ দিছোঁ। পি এম কিষাণৰ যিটো টুইটাৰ হেণ্ডেল আছে, প্ৰধানমন্ত্ৰী কিষাণ বুলি এটা টুইটাৰ হেণ্ডেল আছে পি এম কিষাণৰ, তাত আপোনালোকে যাব, গৈ মেলি তাতে আপোনালোকে সম্পূৰ্ণ যিটো সেই ছেশ্যনটো আছে বা ইণ্টাৰভিউটো আছে আপোনালোকে তাতে চাবগৈ পাৰিব। পি এম কিষাণ ৰিলেটেড যিমানখিনি ইনফৰ্মেশ্যন মই আপোনালোকক দিছোঁ তাৰপৰা কালেক্ট কৰি দিছোঁ, পি এম কিষাণৰ পইচা কেতিয়া দিয়া হ'ব, পি এম কিষাণৰ ই কে ৱাই চি ৰিলেটেড যিমানখিনি আপোনালোকক কথা ক'লোঁ, এই আটাইখিনি ইনফৰ্মেশ্যন আপোনালোকে নিজে গৈ সেই ভিডিঅ'টোৰ পৰা লাভ কৰিব পাৰিব। আৰু এই ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব, বিশেষকৈ আপোনাৰ ধৰি লওক ওচৰৰ যদি কোনোবাই পি এম কিষাণৰ পইচা নাই পোৱা তেওঁলোকৰ লগত শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে ইনফৰ্মেশ্যনটো লাভ কৰে আৰু লাভ কৰি পি এম কিষাণৰ ৰিলেটেড যিখিনি তেওঁলোকৰ সমস্যা হৈ আছে সমস্যাখিনি যাতে ছল্ভ কৰি লয় আৰু তাৰপৰা তেওঁলোকৰ যিটো পইচা আছে পইচাটো তেওঁলোকে আকৌ আগৰ নিচিনাকৈ লাভ কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে। গতিকে এইটো আছিলে যে আপোনালোকে দিবলগীয়া ইনফৰ্মেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাই থাকিবৰ কাৰণে। লগ পাম আপোনাৰ নতুন ভিডিঅ'ত আহিলৈ, ধন্যবাদ।